কোন হ'ব অসমৰ মুখ্যমন্ত্রী দিল্লীত অমিত শাহৰ বাসগৃহত অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রী সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠক বৈঠকক অংশগ্ৰহণ ডি এল সন্তোষৰ কিছু সময়ৰ পিছতে উপস্থিত হ'ব জে পি নাড্ডা আজি বৈঠকতে চূড়ান্ত কৰা হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রীৰ নাম আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ শেহতীয়া খবৰ কোন হ'ব অসমৰ মুখ্যমন্ত্রী যি চিন্তা চৰ্চা চলি আছিল এই সন্দৰ্ভত দিল্লীত অমিত শাহৰ বাসগৃহত অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রীৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠক ইয়াত অংশগ্ৰহণ কৰিছে বি এল সন্তোষে আৰু কিছু সময়ৰ পিছতে উপস্থিত হ'ব জে পি নাড্ডা এই বৈঠকতে চূড়ান্ত করা হব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রী কোন হব আমি পুনৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ শেহতীয়া খবৰ দিল্লীত অমিত শাহৰ বাসগৃহত অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রীৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠক অংশগ্ৰহণ কৰিছে বি এল সন্তোষ আৰু কিছু সময়ৰ পিছতে উপস্থিত হ'ব জে পি নাড্ডা আজি বৈঠকতে চূড়ান্ত হ'ব পৰৱৰ্তী মুখ্যমন্ত্রী কোন হ'ব অসমৰ